Dove, Pantene, Head and Shoulder, Sunsilk, bidhe bidhe shampoo. Hoyto iar majot ase apuni byabohar kora shampoo bidu. Aji ami apnalokok dekhuam ei shampoo homohor karkhana. Asorit nohobo. Nam belek belek, company belek belek. Kintu ataibur botolot humai thake ekebit shampoo. আৰু এই নামিদামি প্ৰখ্যাত শ্যাম্পুসমূহ আপুনি ভবাৰ দৰে বিখাল ফেক্টৰীত নবনে বনাই এইজন ব্যক্তিয়ে কিয়া নাম আছে হয় এও অকলেই বনাই এই বিধে বিধে শ্যাম্পু ইয়ে মতলব কালারদার কো বজাতা আৰু বোসিটা গাড়ী গৰে কা শ্যাম্পু হতা তো সারা কে সফাই কৰকে উসকো ডিব্বে দি উসমে জেনৰেলি সারাতে ভৰা হুৱা তো বজন সে খৰাপ হ' জাতা হ'য় तो 100 रुपए के 300 रुपए के 400 रुपए के 500 ऐसे करके हम बेचते हैं पटरी लगाते हैं कंपनी का ब्रांड का आप कैंपेनिंग करते हैं नहीं उपजते हैं कि उसका कोई डेविल नहीं होता उसका डेविल छुड़ा देते हैं नहीं ऐसा है सर जैसे पटरी दिल्ली बहुत मिलता है यूट्यूब पर लगा के देख लीजिए कंपनी का ब्रांड यूज कर रहे हैं नहीं सर प्रोडक्ट वैसे ही डेट निकला वो होता है सर ये तो बेकार माल होता है ये तो गाड़ी धोने फौज धोने का काम आता है डुप्लीकेट तो हो सर वैसे ही बता रहा हूँ आपको এটা অসাধু চক্ৰই নকল শ্যাম্পু নামী দামী কোম্পানীৰ বটলত ভৰাই বজাৰত মেলি দিছে কৰিমগঞ্জত পোহৰলৈ আহিল এই সাংঘাতিক ঘটনা ৰেহাই মূল্যৰ প্ৰলোভন দি অতি কম দামতে অসাধু চক্ৰটোৱে বিক্ৰী কৰে নকল শ্যাম্পুসমূহ দিল্লীৰ পৰা আহি অসমত খোপনি পুতিছে দুষ্ট চক্ৰটোৱে অৱশেষত কৰিমগঞ্জত নকল শ্যাম্পু বিক্ৰী কৰিবলৈ আহি ধৰা পৰিল আছলাম খান নামৰ এইজন মংগলপুৰীত কৰিমগঞ্জৰ মুবাৰকপুৰত এটা ভাড়াঘৰ লৈ আছলাম খানে চলাই গৈছিল নকল শ্যাম্পুৰ এই ভয়ংকৰ ব্যৱসায় আৰক্ষীয়ে আছলামৰ ভাড়াঘৰত অভিযান চলাই জব্দ কৰে 960টা নকল শ্যাম্পু ভৰ্তি বটল নকল শ্যাম্পুৰ মিশ্ৰণ নকল শ্যাম্পুৰ সংমিশ্ৰণ থকা তিনিটাকৈ ড্ৰাম আৰু কেইবা পেকেট ৰাসায়নিক পাউডাৰ ভৰ্তি বেগ তাৰ লগত আমি ইনিচিয়েলি 960 বটলছ অফ মানে হেৰি পাওঁ খালী শ্বেম্পুৰ বটল পাওঁ বিভিন্ন ব্ৰেণ্ডৰ তেওঁৰ লগত চাৰ্জ কৰোঁতে ফাৰ্ডাৰ আমি 1330টা খালী বটল পাওঁ তাৰপিছত আপোনাৰ 19টা বেগ আছিলে 19টা বেগত 70টাকৈ বটল আছিলে লগতে আমি 3টা প্লাষ্টিক ড্ৰাম পাওঁ তাৰ ভিতৰত লিকুইড আছিলে লিকুইডৰ লগত আমি পাউডাৰো পাওঁ আৰু এটা গাড়ী জব্দ কৰিছোঁ ইউ পি ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী আৰু এটা মোবাইল পাওঁ তেওঁক ফাৰ্ডাৰ ইণ্টাৰগেশ্যন আমি কৰি আছোঁ ইতিমধ্যে এফ আই আৰ আমি ৰেজিষ্টাৰ কৰিছোঁ কেছ তদন্ত চলি আছে মানে ছাছপেক্টেড তেওঁ এইটো ফ্ৰড কৰি শ্বেম্পু বনাই মানুহ ঠগ প্ৰবঞ্চনাৰ পৰা কৰি আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ আছলাম খানক জেৰা কৰি কৰিমগঞ্জ আৰক্ষীয়ে চলাইছে জেৰা অসমৰ অন্য ঠাইতো এই অসাধু চক্ৰটোৱে এনে নকল শ্বেম্পু ব্যৱসায় চলাই থকাৰ সন্দেহ কৰিমগঞ্জ আৰক্ষীৰ কৰিমগঞ্জৰ পৰা গৌৰীশ চন্দ্ৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট